ফুলি ৰাইজৰ প্ৰকৃতি আচৰিৰে বিকশি দুৰ্নীতি কুশাসন নিমিষতে আঁতৰি ঘৰে ঘৰে সুখৰ পোহৰ বিয়পিল বাটে ঘাটে উন্নয়নৰ নিচান জিলিকিল দলে বলে যাৱা একেলগে পদুমৰ চিনত লুইতাৰু বৰাকৰ দুয়ো পাৰো জ্বলি পাহাৰে ভৈয়ামে পদুমৰ ফুল ফুলি ৰাইজৰ প্ৰকৃতি আচৰিৰে বিকশি দুৰ্নীতি কুশাসন নিমিষতে আঁতৰি ঘৰে ঘৰে সুখৰ পোহৰ বিয়পিল বাটে ঘাটে উন্নয়নৰ নিচান জিলিকিল দলে বলে যাৱা একেলগে পদুমৰ চিনত আকৌ ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ কেঁচা পাতত টেক্স নাই আৰু ম্যাদী পট্টাৰ মাটি পায় ঘৰে ঘৰে আই মাতৃয়ে উজালাৰে গেছ পায় অসম আজি আগবাঢ়ি গ'ল উদ্যোগীকৰণ হ'ল তৈল ক্ষেত্ৰত বিনিয়োগ 40,000 কোটি হ'ল নুমলীগড় ৰিফাইনেৰী 3 গুণ ডাঙৰ হ'ব খাৰুৱা তেল আৰু গেছ উন্নতি অসমলে আহিব ৰাস্তা পকী হ'ল প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ বহুতৰে ঘৰ হ'ল আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ জনতাৰ সপোনৰ দেশ গঢ়িবলে নতুন পুৰুষৰ জ্ঞান শক্তিৰে আহিছো ওলাই আমি বিজয়ৰ পনেৰে জননী জন্মভূমিৰ মান ৰাখিবলে মোদীজীৰ সপোন দিঠক কৰিমে বিজেপিক জিকাই আকৌ আমি আনিমে দলে বলে যাৱা একেলগে পদুমৰ চিনত আকৌ ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ ৰূপহী আমাৰ অসম ভাৰতীয়াৰ সোণৰ অসম গঢ়িবলে আমি এখন প্ৰগতিশীল সোণৰ অসম